নমস্কাৰ আপোনালোক সকলোকে স্বাগতম জনাইছো আজি মই প্ৰেছাৰ কুকাৰতে তৎক্ষণাত বনাই খাব পৰাকে চিকেন বিৰিয়ানীৰ এটা ৰেচিপি শেয়াৰ কৰিছো এনেকে বনাবৰ কাৰণে একেবাৰে সহজ হয় আৰু সময়ও বেছি নালাগে ইয়াৰ কাৰণে মই আধা কেজি চিকেন লৈছো 3 লিটাৰ কুকাৰত মই বনাম গতিকে চিকেনটো আধা কেজি চিকেন জুখত হ'ব আৰু আধা কেজি চিকেনৰ কাৰণে ইয়াতে এতিয়া মই তিনটা অলপ ডাঙৰ সাইজৰ পিয়াজ লৈছো পিয়াজ কেইটা ভালদৰে ধুই অলপ ডাঙৰকে গুটি পিয়াজ কেইটা ইয়া মই কাটি লৈছো পিয়াজ তিনটা কাটি লোৱাৰ পিছত এনেকে হাতেৰে ভাঙি দিছো আৰু এখিনি আমি প্ৰথমতে ফ্ৰাই কৰি লম আৰু এতিয়া প্ৰথমতে চিকেনৰ লেগ পিস কেইটা অকমান এনেকে কাটি দিছো তেতিয়া মছলাখিনি খুব ভালদৰে সোমাব এতিয়া প্ৰথমতে ইয়াতে এচামুচ আদা নহৰু পেষ্ট নিমখ হালধি জলকীয়াৰ গুৰি আৰু মই ৰেডিমেড যোনটো বিৰিয়ানী মছলা হেতু ব্যৱহাৰ কৰিছো আধা চামুচ বিৰিয়ানী মছলা জালুকৰ গুৰি আৰু 4 চামুচ দৈ দি গুটেইখিনি প্ৰথমতে ভালদৰে সানি লৈছো আৰু এখিনি আমি মেৰিনেট কৰি নাৰাখো লগে বনাম চিকেনখিনি আধা কেজি চিকেনৰ কাৰণে ইয়াতে মই এয়া দুবাটি চাউল লৈছো মানে 400 গ্ৰাম হ'ব চাউলখিনি ভালদৰে ধুই লৈছো আৰু এখিনি তিয়াই নাৰাখো এনেকে পানীখিনি টুকি ৰাখি দিছো যেহেতু প্ৰেছাৰ কুকাৰত বনাম গতিকে তিয়াই ৰাখিব নালাগে এতিয়া গেছটো অন কৰি কুকাৰটো ভালদৰে গৰম হোৱাত ইয়াতে এতিয়া প্ৰথমতে অলপ বেছিকে ৰিফাইন তেল দিছো কাৰণ আমি প্ৰথমতে পিয়াজখিনি ফ্ৰাই কৰি লম হাই ফ্লেমতে পিয়াজখিনি ৰঙচুৱা হোৱালৈকে কন্টিনিউ এনেকে লৰাই ফ্ৰাই কৰি লৈছো এয়া মোৰ গুটেই পিয়াজখিনি ৰঙচুৱাকে ফ্ৰাই কৰি লোৱা হৈ গৈছে এতিয়া মই প্লেট এখনৰ ওপৰত এনেকে টিস্যু এখন দি লৈছো তেতিয়া যিখিনি এক্সট্ৰা তেল হেখিনি এবজৰ্ব কৰি ল'ব এই ফ্ৰাই কৰি লোৱা পিয়াজখিনি আমি পিছত ব্যৱহাৰ কৰিম এতিয়া একেখিনি তেলতে অকনমান কাজু আৰু কিসমিস মই ফ্ৰাই কৰি লৈছো কুকাৰটো তেল আছে গতিকে আকৌ মই এক্সট্ৰাকে তেল দিয়া নাই এতিয়া ইয়াতে একিলা তেজপাত আৰু গোটা গৰম মছলা যিখিনি লং ইলাচি ডালচিনি গোটা জিৰা গুটেইখিনি দি ললো ভালকে ফুটাৰ পিছত এতিয়া যিখিনি চিকেন সেই চিকেনখিনি ভালদৰে ফ্ৰাই কৰি লৈছো গেছৰ ফ্লেমটো হাইত ৰাখি চিকেনখিনি মই কন্টিনিউ এনেকে 5 মিনিট মান সময়ৰ কাৰণে এনেকে ভাজি আছো এনেকে প্ৰেছাৰ কুকাৰ বিৰিয়ানী বনাবৰ কাৰণে একেবাৰে কম সময় লাগে মানে আধা ঘণ্টা মানৰ ভিতৰতে হৈ যায় আৰু চাউলখিনি আমি এক্সট্ৰাকে আগতে হিজাবও নালাগে গুটেইখিনি একেবাৰতে হৈ যায় এতিয়া চিকেনখিনি 5 মিনিট মান ফ্ৰাই কৰি লোৱাৰ পিছত যিখিনি পিয়াজ ফ্ৰাই কৰি ৰাখিছিলো অলপমান ফ্ৰাই কৰা পিয়াজ দি লৈছো পিয়াজ দিয়াৰ পিছত অলপমান মই ধনিয়া আৰু পুদিনাৰ পাত সৰুকে কাটি ৰাখিছিলো ধনিয়া পুদিনাৰ পাত অলপ ইয়াতে দিছো যিখিনি চাউল আগতে ধুই ৰাখিছিলো এতিয়া ইয়াতে অলপমান চাউল খুব ভালদৰে চাৰিওফালে এনেকে বহলাই দিছো ওপৰটো খুব ধুনিয়াকে চাউলে কভাৰ কৰি দিছো আৰু বাকিখিনি চাউল আমি পিছত ব্যৱহাৰ কৰিম ইয়াতে মই বাসমতি চাউল ব্যৱহাৰ কৰিছো আপোনালোকে জহা চাউলো ব্যৱহাৰ কৰিব পাৰে খুব ভালদৰে ওপৰটো ঢাকি লোৱাৰ পিছত আকৌ একেদৰে ওপৰত ফ্ৰাই পিয়াজ ধনিয়া পদুনা আৰু যি কাজু কিসমিস ফ্ৰাই কৰি ৰাখিছিলো অলপমান কাজু কিসমিস দি লৈছো এতিয়া ইয়াতে আধা চামুচ বিৰিয়ানী মছলা দিছো বিৰিয়ানী মছলা চিকেনখিনি হানি লওতে তেতিয়াও দিছিলো এচামুচ ঘিউ অকনমান নিমখ দিছো কাৰণ নিমখ আগতেও দি আছে আৰু একেবাৰে ওপৰত বাকি যিখিনি চাউল আছিল চাউলখিনি দি ভালকে এনেকে কভাৰ কৰি দিছো একেবাৰে ওপৰত আগৰ দৰে ফ্ৰাই কৰা পিয়াজ কাজু কিসমিস অলপমান ধনিয়া পুদিনাৰ পাত এচামুচ নেমুৰ ৰস দি লৈছো আৰু ইয়াত মই দুবাটি চাউল লৈছিলো দুবাটিৰ কাৰণে ইয়াতে আঢ়ৈ বাটি পানী দিলো পানীটো বহুত বেছিও দিব নালাগে জাস্ট চাউলখিনি তিতালৈকে তেনেকৈ দিছো আৰু গেছৰ ফ্লেমটো হাই কৰি দুটা হুইসেল আহিব দিছো এতিয়া গেছটো অফ কৰি ভালদৰে ঠাণ্ডা হ'ব দিছো এয়া কুকাৰটো খুব ভালদৰে ঠাণ্ডা হোৱাৰ পিছত ঢাকনখন খুলি লৈছো আৰু এয়া আমাৰ বিৰিয়ানী ৰেডি হৈ গ'ল এতিয়া এই বিৰিয়ানীখিনি মই এনেকে গৰম হৈ থাকোতে গৰমে প্লেট এখনলে বাকি দিছো এনেকে বাকি দিলে কি হয় তলৰ ফালে যিখিনি বিৰিয়ানী থাকে সেইখিনি পুৰা জৰজৰীয়া হৈ পৰে আৰু লগে গুটেখিনি এয়া বাকি ললো এতিয়া সাধাৰণতে ঠাণ্ডাৰ দিনত ইমান বনাই থাকিবলৈও মন নাযায়
তেতিয়া কেতিয়াবা এনেকৈ বনাই খাব পাৰে খালি অকণমান পিঁয়াজটো ফ্ৰাই কৰোঁতে 15 মিনিটমান সময় লাগি যায় বাকী প্ৰচেছখিনি খুব সোনকালে হয় আৰু ভিডিঅ'টো চোৱাৰ কাৰণে আপোনালোকক ধন্যবাদ জনাইছোঁ